নমস্কাৰ আজি আমি ভিডিঅ'টোত আলোচনা কৰিব লৈছোঁ বিভিন্ন কম্পিটিটিভ এক্সামত আহি থকা আমাক ৰিজনিঙৰ এটা পাৰ্ট মিচিং নাম্বাৰ আমাক এনেকৈ কিছুমান ছবি দিয়া থাকে ছবিসমূহৰ আমাৰ কোনোবা এটা সংখ্যা দিয়া নাথাকে সেই সংখ্যাটো আমি উলিয়াব লাগে নিৰ্ণয় কৰিব লাগে কি হ'ব চাৰিটা অপশ্যন এনেকৈ দিয়া থাকে তাৰপৰা কোনটো শুদ্ধ উত্তৰ হয় বাছি উলিয়াব লাগে এতিয়া আমি তেনেকুৱা কুৱেশ্যন কিছুমান আমি ইয়াত আজি আলোচনা কৰিম প্ৰথমতে আমি এটা প্ৰশ্ন লৈছোঁ এনেকৈ দি আছে ওৱান টু থ্ৰী ইলেভেন ছেভেন ফাইভ ওৱান টুৱেণ্টি ফ'ৰ্টি ফাইভ এটা কথা কৈছোঁ এইখিনিতে যে এনেকুৱা টাইপৰ যিবোৰ কুৱেশ্যন থাকে এই কুৱেশ্যনবোৰ সাধাৰণতে ইটোৰ লগত সিটো কুৱেশ্যন প্ৰায়ে নিমিলে কিন্তু এনেকুৱা কুৱেশ্যনবোৰ আমাক কি হয় পৰীক্ষাত কমন নপৰে কিন্তু কি হ'ব পাৰে ইয়াৰ পৰা আমাক সহায় হ'ব পাৰে যে কেনেকৈ কেনেকৈ চাব লাগে সেই ধাৰণাটো আমি পাওঁ গতিকে সেই বস্তুখিনি আমি সেইকাৰণে চাব লাগে আমি ধাৰণাটো কোনফালৰ পৰা কি চালে কেনেকুৱা ধৰণৰ হ'ব পাৰে এটা ধাৰণা এটা লাভ কৰিব পাৰোঁ সেই ধাৰণাটো আমাৰ পৰীক্ষাত যথেষ্ট সহায় কৰিব সেইকাৰণে আমি এইখিনি জানিব লাগে এতিয়া প্ৰথম কুৱেশ্যনটো আছে কি এইফালে আছে ওৱান টু থ্ৰী ইলেভেন ছেভেন ফাইভ ওৱান টুৱেণ্টি ফ'ৰ্টি ফাইভ আৰু এনেকৈ এই আমি ইয়াত কি নাম্বাৰ পঢ়িব সেইটো উলিয়াব লাগে এতিয়া ইয়াত যেতিয়া এনেকৈ দিয়া থাকে আমি কোনফালৰ পৰা চাব লাগে এই ৰৌকেইটা চাব লাগে নহ'লে আমি এই কলমকেইটা মিলাই পেলাই চাব লাগে এই দুটা কলমৰ লগত কিবা এটা সম্বন্ধ থাকিব সেই সম্বন্ধটো মতে তৃতীয় সম্বন্ধটো উলিয়াব লাগে নহ'লে এই প্ৰথম যিটো শাৰী আছে দ্বিতীয় শাৰীটোৰ সংখ্যাৰ সৈতে মানে ইয়াৰ যিকেইটা সংখ্যা প্ৰথম শাৰীটো সেই সংখ্যাকেইটা এনেকুৱা এটা সম্বন্ধ আছে আৰু দ্বিতীয় শাৰীটো এনেকুৱা এটা সম্বন্ধ আছে যিটো সম্বন্ধৰ লগত মিলাই আমি তৃতীয় শাৰীটো মিলাব লাগে তেনেকৈ ধৰণে কোনফালৰ পৰা হ'লে আমি হ'ব আমি ভালদৰে চালেহে গম পাম গতিকে আমি দুইফালৰ পৰা চাব লাগিব আমি শাৰী ফালৰ পৰাও চাব লাগিব আৰু কোনফালৰ পৰা স্তম্ভ ফালৰ মানে এনেকৈ চিধাকৈ এনেকৈ থিয়কৈ আৰু এনেকৈ পঠালিকেও চাব লাগিব এতিয়া ইয়াত যদি আমি প্ৰথমটোত যদি চাওঁ এইটো যদি ইয়াৰ পৰা কি দেখিম প্ৰথম কুৱেশ্যনটোত আমি ইয়াত যদি ভালদৰে লক্ষ্য কৰি খুব ভাবি যদি চাওঁ তেতিয়া কি দেখিম প্ৰথম এই যিটো মাজৰ সংখ্যা মাজৰ ইলেভেনটোক যদি স্কোৱাৰ কৰোঁ কিমান হ'ব ইলেভেনক স্কোৱাৰ কৰা মানে কি ইলেভেনক স্কোৱাৰ কৰা মানে ইলেভেন দুটাই ইন্টু হৈ থাকে যদি ইলেভেন মানে এঘাৰ যদি আমি দুটা পূৰণ কৰোঁ তেতিয়া এঘাৰং এঘাৰং কিমান পাম এশ একৈছ আৰু এই ওপৰৰ ওৱানটোক যদি স্কোৱাৰ কৰোঁ ওপৰৰ ওৱানটো স্কোৱাৰ কৰিলে কিমান পাম ওৱান গতিকে এই ওৱান টুৱেণ্টিটো যে পাইছে এই তলৰ যে তিনি নম্বৰত যিটো আছে সেই ওৱান টুৱেণ্টি ওৱানটোৰ পৰা ওৱান টু মাইনাছ কৰি পেলাই কি পাইছে ওৱান টুৱেণ্টি পাইছে কি হৈছে বুজি পাইছেনে ওৱান টুৱেণ্টি ওৱান মানে এশ একৈছৰ পৰা এক টু বিয়োগ কৰি পেলাই এশ বিছটো পাইছে নেক্সটটো আমি একেদৰে যে চাওঁ এইটো ছেভেন আছে ছেভেনক স্কোৱাৰ কৰিলে কিমান হ'ব ফৰ্টি নাইন মানে দুটা সাত পূৰণ কৰিছোঁ আকৌ এই টুটুকু স্কুৱাই কৰিম টু টু স্কুৱাৰ কৰিলে কিমান হ'ব ফ'ৰ হ'ব গতিকে ফ'ৰ টু ফৰ্টিনৰ পৰা মাইনাছ কৰিলে কিমান হৈছে ফৰ্টি ফাইভ গতিকে সেই ফৰ্টি ফাইভটো আছে তেনেকৈ এতিয়া আমি এইটো উলিয়াব লাগে এইটো কিমান হ'ব এইটো উলিয়াবলৈ ফাৰ্ষ্ট কি কৰিম এই যিটো ফাইভ আছে যেনেকৈ আমি মাজৰ সংখ্যাটো প্ৰথমতে স্কোৱাৰ কৰিছে ইয়াত আমি মাজৰ সংখ্যাটো স্কোৱাৰ কৰিম ফাইভক স্কোৱাৰ কৰিম ফাইভক স্কুৱাৰ কৰিলে কিমান হ'ব টুৱেণ্টি ফাইভ হ'ব এইটো ফাইভক স্কুৱাৰ কৰি পালোঁ টুৱেণ্টি ফাইভ আৰু নেক্সট আমি থ্ৰী স্কুৱাৰ কৰিম থ্ৰী স্কুৱাই কৰিলে কিমান তিনি তিনি গুণ ন মানে স্কোৱাৰ কাৰণ মানে কি একেটা সংখ্যাকৈ দুবাৰ ফূৰণ কৰি দিয়া তিনিক দুবাৰ পূৰণ কৰিলেও তিনি ন হ'ল এতিয়া পঁচিছৰ পৰা নটো বিক কৰি দিম পঁচিছৰ পৰা ন গ'লে কিমান থাকিব ষোল্ল থাকিব গতিকে এই এন্সাৰটো হ'ব ষোল্ল দুই নম্বৰ কুৱেশ্যনটোলৈ যদি চাওঁ দুই নম্বৰ কুৱেশ্যন আমাৰ এনেকৈ দিয়া আছে কি এটা বৃত্তৰ ভিতৰত আঠটা ভাগ আছে আঠটা ভাগত তিনি সাত ছয় আঠ এইটো খালী ঠাই দিয়া আছে পাঁচ ছয় চাৰি এনেকৈ দিয়া আছে এই খালী ঠাইটোত কি বহিব চাব লাগে এতিয়া আমি খালী ঠাইটো যদি ভালকৈ চাওঁ তেতিয়া আমি কি দেখিম এই ইয়াৰ যিসমূহ বিপৰীত আছে যেনেকৈ বিপৰীত মানে কি ইয়াৰ বিপৰীতে যদি চাওঁ কোনটো এইটো ইয়াৰ বিপৰীতে যদি চাওঁ এইটো এই সাতটোৰ বিপৰীতে কোন আছে পাঁচ চাৰিটোৰ বিপৰীতে কোন আছে আঠ তেনেকৈ আছে এই বিপৰীত যিবোৰ সংখ্যা আছে বিপৰীত সংখ্যাবোৰ যদি যোগ কৰোঁ চাৰিৰ বিপৰীতে কোন আছে আঠ চাৰি আঠে কিমান বাৰ আকৌ এই ছয়টোৰ বিপৰীতে কোন আছে এ ছয়টো আছে ছয় ছয় যদি যোগ কৰোঁ বাৰ পাঁচটোৰ বিপৰীতে কোন আছে সাত পাঁচে সাতে বাৰ মানে বিপৰীতকেইটা যোগ কৰিলে কিমান কিমান হ'ব লাগিব বাৰ হ'ব লাগিব গতিকে ইয়াত যদি তিনি থাকে তাৰ বিপৰীত কি যোগ কৰিলে আমি বাৰ পাম সেইটো চাব লাগিব তিনিৰ লগত কি যোগ কৰিলে বাৰ হয় ন যোগ কৰিলে গতিকে ইয়াৰ এনচাৰটো হ'ব ন এনেকৈ আমি এইখিনি চাব পাৰোঁ নেক্সট আমি তিনি নম্বৰ কুৱেশ্যন ওলাইছোঁ অঁ ইয়াত আমাৰ এনেকৈ কি দিয়া আছে চুকীয়া চুকীকে কিছুমান সংখ্যা দিয়া আছে এনেকৈ আৰু মাজৰ এটা সংখ্যা দিয়া আছে ইয়াতো চুকৰ সংখ্যাকেইটা দিয়া আছে এই মাজৰ সংখ্যাটো আমি উলিয়াব লাগে এইটো অংকত যদি আমি চাওঁ আমি ভালকৈ চালে কি দেখা পাম যে ইয়াত যদি চুকৰ সংখ্যাকেইটা যদি আমি বিপৰীতে যিকেইটা চুকৰ সংখ্যা আছে কেইটা যদি যোগ কৰোঁ মানে এশ একৰ লগত যদি এশ পাঁচ যোগ চৰি পোন্ধৰ যোগ কৰোঁ এশ একে পোন্ধৰ যদি যোগ কৰোঁ তেতিয়া কিমান হ'ব এশ ষোল্ল কি কৈছোঁ বুজি পাইছনে এই এশ একটোৰ লগত পোন্ধৰটো যোগ কৰিছোঁ গতিকে এশ একৰ লগত পোন্ধৰ যোগ কৰিলে কিমান হ'ব এশ ষোল্ল হ'ব তাৰ পৰা আমি বিয়োগ কৰি দিম কাক বিষ কৰি দিম এই যিটো চুকত আছে তাৰ লগত তাৰ বিপৰীত যিটো চুকুত আছে সেই দুটা যোগ কৰি পেলাই এতিয়া যোগ কৰিলে কিমান হ'ব পঁয়ত্ৰিছ আৰু তিৰাল্লিছ যদি যোগ কৰোঁ পাঁচে তিনি এইফালে হৈ গ'ল আঠ এফালে তিনি চাৰি হৈ গ'ল সাত মানে কি ক'লোঁ পঁয়ত্ৰিছে তিয়াল্লিশে যোগ কৰিবলৈ পাইছোঁ আঠসত্তৰ এশ এক আৰু পোন্ধৰটো যোগ কৰি পাইছোঁ এশ ষোল্ল এই দুটা যদি বিয়োগ কৰি দিওঁ আমি কি পাম ইয়াত থাকিলে ছয় একেটা ধৰা গ'লোঁ ষোল্ল হ'ব ষোল্ল আঠ গ'ল আঠ ইয়াত থাকিলে দহ দহশ সাত গ'ল তিনি মানে এশ ষোল্লৰ পৰা আঠসত্তৰটো ছেভেণ্টি এইটটো আঠসত্তৰটো যদি বিয়োগ কৰোঁ তেতিয়া কিমান পাম আঠত্ৰিছ পাম সেই আঠত্ৰিছটো ইয়াত লিখিছে কেনেকৈ পালে বুজি পাইছেনে যে এই চোককেইটা যোগ কৰিছে ইয়াৰে চুকৰকেইটা যোগ কৰিছে বিপৰীত চুকত থকাকেইটা তাৰ পৰা বিয়োগ কৰি দিছে দুইটা যোগ ফল দুটাক তেতিয়া কি পাইছে আঠত্ৰিছটো পাইছে ইয়াতো আমি যদি একেদৰে চাওঁ আমি আঠচল্লিছটোৱে এশ চৌৰাশীতে প্ৰথম যোগ কৰি দিম আঠচল্লিছটো এশ চৌৰাশীতে যদি যোগ কৰিম কিমান হ'ব এশ চৌৰাশী আৰু তাৰ লগত কিমান আঠচল্লিছ যদি যোগ কৰোঁ আঠাইছে বাৰ দুই উকলিব এক আঠাই চাৰে বাৰ একে তেৰ তিনি উখলিব এক একে একে দুই দুশ বত্ৰিছ তাৰপিছত দুশ বত্ৰিছৰ লগত কাক কাক বিক কৰিম দুশ বত্ৰিছটোৰ পৰা কি কৰিছোঁ এ টু এটে যোগ কৰিলে দুশ বত্ৰিছ পালোঁ নেক্সট এ টু এইটোৱে যোগ কৰিম এতিয়া চাপোন আৰু চৌত্ৰিছ যোগে যদি যোগ কৰোঁ ছয় চাৰে দহৰ শূন্য উকলিব এক পাঁচে তিনি আঠেকে ন এটোৱে এটোৱে যোগ কৰিলে আমি কিমান পাম নব্বৈ পাম এতিয়া এই দুশ বত্ৰিছটোৰ পৰা নব্বৈটো বিক কৰি দিম দুশ বত্ৰিছৰ পৰা যদি নব্বৈটো বিক কৰি দিম কিমান পাম আমি চাব লাগিব বিক কৰি দুই ইয়াত থাকিলে তিনি তিনিৰ পৰা ন বিক কৰিব নোৱাৰোঁ এপাক এটা ধাৰ কৰিম তেৰ নব্বৈ চাৰি এক থাকিলে গতিকে এশ বিয়াল্লিছ গতিকে এনচাৰটো কিমান এশ বিয়াল্লিছ ইয়াৰ মাজত কি বহিব এশ বিয়াল্লিছ কেনেকৈ ক'লোঁ বুজি পাইছনে প্ৰথম এ টু এটোৱে যোগ কৰিলোঁ তাৰপৰা এ টু এটো বেলেগকৈ যোগ কৰিলোঁ তাৰপৰা এ দুটা যোগ কৰি যিটো যোগফল পাইছিলোঁ এটা যোগ কৰি যিটো যোগ ফল পাইছিলোঁ যোগফল দুটা বিক কৰিলোঁ এনচাৰটো ফল কিমান ওৱান ফৰ্টি টু তাৰপিছত নেক্সট কুৱেশ্যনটো যদি চাওঁ ইয়াত কি আছে ওৱান ফ'ৰ নাইন টুৱেণ্টি ফাইভ থাৰ্টি ছিক্স ফ'ৰ্টি নাইন ছিক্সটি ফ'ৰ এইট্টি ওৱান এনেকৈ আছে এই কমটো আমি ভালকৈ চালে কি দেখিম এই যিটো প্ৰথম ওৱান আছে ওৱান টু কাৰ ৱানৰ স্কোৱাৰ ফ'ৰ টু কাৰ স্কোৱাৰ টু স্কোৱাৰ মানে দুই দুটা পূৰণ হ'লে চাৰি হয় নাইনটো কি হয় থ্ৰী স্কোৱাৰ মানে থ্ৰী দুটা পূৰণ হ'লে ন হয় তিনি তিনিগুণ ন ওৱান টু থ্ৰী এনেকৈ গৈছে প্ৰত্যেকটো স্কোৱাৰ হয় ইয়াত যদি কওঁ তেতিয়া কি হ'ব ফ'ৰ স্কোৱাৰ হ'ব ফ'ৰ স্কোৱাৰ মানে কিমান ছিক্সটিন গতিকে ইয়াৰ এনচৰটো কিমান হ'ব ছিক্সটিন তাৰপিছত যদি ফাইভ স্কোৱাৰ হৈছে টুৱেণ্টি ফাইভ তাৰপিছত কি ছিক্স স্কোৱাৰ মানে থাৰ্টি ছিক্স তেনেধৰণে গঢ়িব গতিকে ইয়াৰ এন্সৰটো কিমান হ'ব ছিক্সটিন মানে এক দুই তিনিকৈ আমাৰ কমাণুৱ এনেকৈ ওপৰৰ পৰা এইটো ক্ৰমত এনেকৈ কি হৈ আছে স্কোৱাৰ হৈ আহি আছে নেক্সট কুৱেশ্যনটোলৈ গৈছোঁ নেক্সট কুৱেশ্যনটো কি আছে তলৰ চিত্ৰত বহিবলগীয়া সংখ্যাটো হ'ব এতিয়া ইয়াত কি কৈছে এনেকৈ চাপোন পয়ষষ্ঠি আঠষত্তৰ এনেকৈ দিয়া আছে এই মাজৰ স্থানত কি বহিব চাব লাগে এনেকুৱা ক'ব আমি কি কৰিম প্ৰথম থিয়কৈ মিলাই চাম এনেকৈ প্ৰত্যেকটো আমাৰ যিটো কলম বুলি কওঁ আমি সেই কলমখিনি মিলাই চাম ইয়াৰ লগত কিবা সম্বন্ধ পাওঁ নেকি নহ'লে আমি ৰ'বোৰ এনেকৈ যিবোৰ শাড়ী আছে শাড়ীবোৰ মিলাই চাম এতিয়া ইয়াত মিলালে আমি কি দেখিম ইয়াত মিলালে আমি দেখা পাম যে এই চাপোনটোৰ পৰা বাৰটো বিয়োগ কৰি চৌৰাল্লিছ পাইছে ঠিক একেদৰে আৰু যিটো দি থোৱা আছে সেইটো যদি চাওঁ আকৌ আঠসত্তৰৰ পৰা ত্ৰিছ বিয়োগ কৰি আঠচল্লিছ পাইছে আঠৰ শূন্য গ'ল আঠ এইফালে সাতৰ তিনি গ'ল চাৰি কি কৈছোঁ আঠসত্তৰ পৰা ত্ৰিছ বিয়োগ কৰি আঠচল্লিছ পাইছে গতিকে আমি চাব লাগিব পয়ষষ্ঠিৰ পৰা কি বিয়োগ কৰিলে চৈধ্য পাম পঁয়ষষ্ঠিৰ পৰা কি বিয়োগ কৰিলে চৈধ্য পাম আমি চাব লাগিব পঁয়ষষ্ঠীৰ পৰা কি বিয়োগ কৰিলে চৈধ্য পাম আমি একাউণ্ট বিয়োগ কৰিলে গতিকে এনচাৰটো হ'ব কিমান একাউণ্ট মানে ফিফটি ওৱানটো হ'ব ইয়াৰ এনচাৰ নেক্সট কুৱেশ্যনটো যদি চাওঁ আমাৰ কেইটামান ত্ৰিভুজ দিয়া আছে ত্ৰিভুজটোত কি দিয়া আছে শীৰ্ষ বিন্দুকেইজন কেইটামান সংখ্যা দি আছে ইয়াত চাৰি ন সাত ইয়াত এক চাৰি এক দুই পাঁচ ছয় আৰু মাজত দি আছে বাৰ চাৰি আৰু ইয়াত যিটো মাজৰ খালী ঠাই আছে সেইটো উলিয়াব লাগে এতিয়া আমি প্ৰথম চাব লাগিব কি ক্ৰমত ই আছে এতিয়া ইয়াত আমি চালে দেখা পাম কালি আমি একে চাতে আমি ক'ব নোৱাৰোঁ মই এতিয়া যদি ভাবি ভাবি চাই থাকি যদি ইমান দেৰি কৰি দিওঁ তেতিয়া আমি যথেষ্ট দীঘল হৈ যাওঁ অভিযোগটো গতিকে মই প্ৰথম যদি চিধা চিধিকি কৈছোঁ আমি যদি চাওঁ কি দেখি পাম যে ইয়াত যিটো সাত আছে সাতটোৱে নটোৱে প্ৰথম যোগ কৰিম সাতে ন কিমান হ'ল ষোল্ল এডোটা প্ৰথম যোগ কৰিছোঁ সাতেন্ন ষোল্ল তাৰ পৰা ওপৰৰ যিটো সংখ্যা আছে তাক বিয় কৰিম কাক বিক কৰিছোঁ চাৰিটো গতিকে ষোল্লৰ পৰা চাৰি গ'ল বাৰ সেই বাৰটোৰ মাজত বহিছে ঠিক একেদৰে এইটো যদি চাওঁ এই দুটা প্ৰথম যোগ কৰিম একে চাৰিআলি কিমান হ'ব পাঁচ হ'ব তাৰপৰা সেই ওপৰৰ একটো বিক কৰি দিম মানে পাঁচ বিয়োগ এক সমান কিমান চাৰি সেই চাৰিটো ইয়াত বহিছে গতিকে আমি কি কৰিছে এইকেইটা যোগ কৰি পেলাই ওপৰৰো যদি বিয়োগ কৰি দিওঁ তেতিয়া ইয়াৰ মানটো পাই যায় মানে ছয় পাছে এঘাৰ এঘাৰৰ পৰা দুই গ'ল ন গতিকে এন্সাৰটো হ'ব ন এনেকৈ আমি চাব লাগিব তাৰপিছতো কি আছে তলৰ চিত্ৰত বহিবলগীয়া সংখ্যাটো হ'ব প্ৰথমটো দিছে ওৱান টুৱেণ্টি চেভেন ফিফটি ফ'ৰ আৰু নাইণ্টিন থাৰ্টিন ছিক্সটি ওৱান ওৱান টুৱেণ্টি ওৱান টুৱেণ্টি ছিক্স ছেভেণ্টিন ওৱান এইট্টি ওৱান আৰু খালী ঠাই এটা দিয়া আছে ইয়াৰ আমি সেই খালী ঠাইটো কিমান হ'ব উলিয়াব লাগে যিটো নাম্বাৰ নাই সেইটো উলিয়াব লাগে ইয়াত আমি নাম্বাৰখিনি চালে কি দেখা পাম এই তিনিটা নাম্বাৰ এই তিনিটা নাম্বাৰৰ মাজত কিবা এটা সম্বন্ধ আছে সেই সম্বন্ধটো মতে এইটো একেই হ'ব লাগিব যিটো মানে মিলি আছে সেই মিলি থকাটো আমি একেই কৰিব লাগে এটা ইজাতে প্ৰথম এইকেইটা সংখ্যা যদি চাওঁ কি হ'ব ওৱান টুৱেণ্টি চেভেন আৰু ফিফটি ফ'ৰ আৰু ওৱান টুৱেণ্টি চেভেন ফিফটি ফ'ৰ কিমান আছে নাইনটিন এইটা যি যোগ কৰোঁ কিমান পাম ভালে চাই এঘাৰ ন বিশৰ শূন্য দুই খুলিব দুই চাৰি পাঁচ ন একে দহৰ শূন্য খুলিব একে একে দুই মানে আটাইকেইটা যোগ কৰি কিমান পাইছোঁ দুশ পাইছোঁ এইটা আজি যোগ কৰোঁ কিমান হ'ব তেৰ তাৰপৰা এইফালে আছে ছিক্সটি ওৱান এইফাল আছে ওৱান টুৱেণ্টি ছিক্স এইটা আটাইকেইটা যোগ কৰোঁ তেনেকৈ চাৰে চাৰি ছয় দহৰ শূন্য উকলিব এক একে ছয় সাতে দুই ন একে দহৰ শূন্য উকলিব একে একে দুই আমি কি দিছোঁ যে এইকেইটা সংখ্যা যোগ কৰিলেও দুশ পাইছোঁ এইকেইটা সংখ্যা যোগ কৰিলেও দুশ পাইছোঁ গতিকে এইকেইটা সংখ্যা যোগ কৰিলেও আমাৰ কিমান হ'ব লাগিব যোগ ফলটো দুশ হ'ব লাগিব এইটো যদি যোগ কৰিছোঁ আমি কিমান পাম সোতৰ আৰু ওৱান এইট্টি ওৱান যদি যোগ কৰোঁ তেতিয়া পাম সাতে একে আঠ আঠে একে ন ওৱান নাইণ্টি এইট পাইছোঁ ওৱান নাইণ্টি এইটৰ লগত কি যোগ কৰিলে আমি দুশ পাম গতিকে আমি দুই যোগ কৰিলে যিহেতু দুশ পাম গতিকে এনচাৰটো হ'ব কিমান দুই এঞ্চাৰটো ইয়াত দুই হ'ব তাৰপিছত কি আছে সাতাইছ একত্ৰিছ এনেকৈ দিয়া আছে তাৰ পিছৰ সংখ্যাটো আমি কি হ'ব লিখিব লাগে তাৰপিছত আছে বত্ৰিছ তাৰপিছত আছে ঊনত্ৰিছ তাৰপিছতো তেত্ৰিছ তাৰপিছতো ত্ৰিছ এনেকৈ দিয়া আছে ইয়াত আমি কোনটো ক্ৰমত আছে আমি চাব লাগে ইয়াত যদি আমি যদি চাওঁ এই সাতাইছৰ পিছত এই সংখ্যাটো চাবলৈ আমি কি প্ৰথম এনেকৈ চাব যে সাতাইছৰ লগত চাৰি যুগ কৰিলে একত্ৰিছ হয় কিন্তু একত্ৰিছৰ লগত চাৰি যুগ কৰিলে বত্ৰিছ নহয় গতিকে সেই সেইটো ক্ৰমত নাই আমি সেইটো গম পালোঁ কি কৈছোঁ এক সাতাইছৰ লগত চাৰি যুগ কৰিলে একত্ৰিছ পইচা আকৌ একত্ৰিছৰ লগত চাৰি যুগ কৰিলে পঁয়ত্ৰিছ হ'ব পঁয়ত্ৰিছৰ লগত চাৰি যুগ ক'লে আকৌ এইটো ঊনচল্লিছ হ'ব লৈছিলে কিন্তু আছে বত্ৰিছ মানে সেইটো ক্ৰমত নাই বুলি আমি গম পালোঁ নেক্সট আমি যিটো এটা এৰি এটা চাম যদি একত্ৰিছ আছে একত্ৰিছৰ পৰা কি হৈছে বত্ৰিছ বত্ৰিছৰ পৰা আকৌ তেত্ৰিছ আছে মানে কি হৈছে একত্ৰিছৰ লগত এক এটা যোগ হৈ পেলাই বত্ৰিছ বত্ৰিছৰ লগত আকৌ এক এটা যোগ হৈ পেলাই তেত্ৰিছ আছে গতিকে এইটো ক্ৰমত গৈছে আকৌ বাকীকেইটা যদি চাওঁ কি হ'ব সাতাইছৰ লগত যদি আমি এক এটা যোগ কৰোঁ তেতিয়া সি আঠাইছ হ'ব তাৰপিছত ঊনত্ৰিছ পাম নেচাওঁ আঠাইছৰ লগত এটা যোগ কৰিলে ঊনত্ৰিছ আকৌ ঊনত্ৰিছৰ লগত এক এটা যোগ কৰিলে কি ত্ৰিছ মানে কি হৈছে এক এককৈ ইয়াত যোগ হৈ যাব গতিকে সাতাইছৰ লগত যদি এক এটা যদি যোগ কৰি দিওঁ এনচাৰটো কিমান হ'ব আঠাইছ হ'ব গতিকে ইয়াত যিটো উত্তৰ হ'ব সেইটো হ'ব টুৱেণ্টি এইট তাৰপিছত নেক্সট কুৱেশ্যনটো কি আছে তলৰ চিত্ৰত বহিবলগীয়া সংখ্যাটো হ'ব ইয়াতো আমাক তেনেধৰণে কেইটামান দিয়া আছে দুই তিনি পাঁচ সাত এঘাৰ তেৰ সোতৰ ঊনৈছ এতিয়া ইয়াত যদি আমি যদি চাওঁ দুই সাতে ন এইটো কি হ'ল ন আঠে যেনিবা সোতৰ হ'ল আকৌ তিনি এঘাৰ চৈধ্য হ'ল চৈধ্যৰ লগত আমি যেনেকৈ ইয়াত কি পাইছিলোঁ ন যোগ কৰি পেলাই পাইছিলোঁ বা আঠ যোগ কৰি পেলাই পাইছিলোঁ ইয়াত তেনেকৈ নাপাওঁ চৈধ্যৰ লগত আঠ যোগ কৰি ঊনৈছ নাপাওঁ আমি কোনোটো ক্ৰমত যদি ভালদৰে যদি মিলাব চাওঁ তেতিয়া তেনেধৰণে নাপাম ইয়াত এটা ক্ৰমত আছে কি এই ইয়াত আমি চাব লাগিব স্তম্ভৰ ফালৰ পৰা প্ৰথম আছে কি দুই তাৰপিছত আছে তিনি তাৰপিছত আছে পাঁচ এই যিখিনি সংখ্যা আছে সংখ্যাখিনি কি আছে মৌলিক সংখ্যাৰ ক্ৰমা ক্ৰমত গৈ আছে দুই তাৰপিছত মৌলী সংখ্যাটো তিনি তাৰপিছতো পাঁচ তাৰপিছতো সাত তাৰপিছত এঘাৰ তাৰপিছতো তেৰ তাৰপিছতো সোতৰ তাৰপিছতো ঊনৈছ এনেধৰণে কি গৈ আছে আমাৰ মৌলিক সংখ্যাসমূহ এনেকৈ আহি আছে দুই তিনি পাঁচ সাত এঘাৰ তেৰ সোতৰ ঊনৈছ এতিয়া আমি ঊনৈছৰ পৰৱৰ্তী যিটো মৌলী সংখ্যা সেইটোৱে ইয়াত বহিব এতিয়া ঊনৈছৰ পিছত পৰৱৰ্তী মৌলী সংখ্যাটো কি তেইছ গতিকে এন্সাৰটো কিমান হ'ব ইয়াত তেইছ হ'ব তাৰপিছত হৈছে কি জি এছ এ এইচ এফ এম এল বি এনেকৈ দিয়া আছে ইয়াত যদি আমি ভালকৈ চাওঁ এই সদায় এনেকুৱা যিবোৰ আমাক লেটাৰবোৰ দিয়া থাকে লেটাৰবোৰ সদায় আমি যোগ কৰি পেলাই তাৰ যোগ ফলটোৰ ফালৰ পৰা চালে আমি সহজে তাৰ উত্তৰটো পোৱাৰ সম্ভাৱনা থাকে কিছুমানৰ ক্ষেত্ৰত তেনেকুৱা নহ'বগৈ পাৰে কিন্তু প্ৰায়বোৰ ক্ষেত্ৰতে তেনেকুৱা যোগ ফলৰ ফালৰ পৰাই দিয়া থাকে এতিয়া আমি যদি ইয়াত যদি যোগ কৰি চাওঁ প্ৰথম আমি পথালিকে যোগ কৰিলে ইয়াৰ যোগফলটো ইয়াৰ যোগফলটো একে নাপাওঁ তোমালোকে কৈ চাব পাৰা যে এইকেইটা যেনেকৈ পথালিকে যদি এইকেইটা যোগ কৰোঁ এইকেইটা যদি যোগ কৰোঁ তাৰ যোগফলটো একে নাপাওঁ কিন্তু আমি যদি এনেকৈ যদি চাওঁ এইফালৰ পৰা এইফালৰ পৰা যোগ কৰিলে আমি কি পাম ইয়াত জি আছে এইচ আছে এল আছে প্ৰথম চাম সি ইংৰাজী বৰ্ণমালাৰ কিমান নম্বৰৰ লেটাৰ হয় আমি প্ৰথম সেইটো চাম আমি জি এইচটো এনেকৈ যোগ কৰিব নোৱাৰোঁ সি কিমান নম্বৰত আছে সেইটোহে যোগ কৰিব পাৰিম যিটো কেই নম্বৰত আছে আমি যদি ইয়াত যদি চাওঁ এ বি চি ডি ই এফ জি সাত নম্বৰত আছে তাৰপিছত এইচটো আছে কেই নম্বৰত আঠ নম্বৰত গতিকে সাত যোগ আঠ সেই দুটা আহিলে আৰু লগত কোনো আছে এল টু এল টো কেই নম্বৰত আছে ইয়াত আছে মানে বাৰ নম্বৰত আছে গতিকে ইয়াত যদি যোগ কৰি দিওঁ বাৰটা তেতিয়া কিমান পাম সাতে আঠে পোন্ধৰ পোন্ধৰ বাৰ সাতাইছ গতিকে এইকেইটা যোগ কৰিলে কিমান পাইছোঁ যোগ ফলটো পাইছোঁ কিমান সাতাইছ আকৌ এইটাও যেনেকৈ যোগ কৰি চাওঁ এছ এছ টু কি নম্বৰত আছে আমি চাব লাগিব এছ টু যদি চাওঁ ইয়াৰ পৰা এইফালে চাৰি চেগুন ষোল্ল সোতৰ ওঠৰ ঊনৈছ ঊনৈছ নম্বৰত আছে এছ টু প্লাছ তাৰপিছত কোন আছে এফ টু এফ টু কি নম্বৰত আছে ছয় নম্বৰ গতিকে এল লিখিলোঁ ছয় প্লাছ বি টো কি নম্বৰ আছে দুই নম্বৰত আছে গতিকে এ লিখিলোঁ দুই এতিয়া যদি যোগ কৰোঁ কিমান হ'ব ঊনৈছশ ছয় পঁচিছে দুয়ে সাতাইছ মানে কি পাইছোঁ এইকেইটাও যদি আমি এনেকৈ যদি থিয়কৈ যদি যোগ কৰোঁ এ আছে এফ বি সেইকেইটা যোগ কৰিলোঁ কিমানে পাইছোঁ যোগ ফলটো সাতাইছ গতিকে ইফালেও সাতাইছ পাইছোঁ ইটোতো সাতাইছ পাইছোঁ গতিকে ইয়াতো যোগ কৰিলে কিমান হ'ব লাগিব সাতাইছ হ'ব লাগিব এটো কে নম্বৰ আছে এক নম্বৰত গতিকে ওৱান প্লাছ তাৰপিছত এম টু এমটো কিমান নম্বৰত আছে এইখিনি বাৰ তেৰ নম্বৰত আছে গতিকে ইয়াত আহিলে তেৰ প্ৰথম এটা চাম যোগ কৰি একেটৰ কিমান হ'ল চৈধ্য হ'ল এতিয়া সাতাইছ হ'বগৈ লাগে গতিকে চৈধ্যৰ লগত কি যোগ কৰিলে সাতাইছ পাম সেইখিনি ইয়াত আহিব চৈধ্যৰ লগত আমি তেৰ যোগ কৰিলে সাতাইছ পাম গতিকে এই তেৰটো নম্বৰত লেটাৰটো কোন আছে এম আছে গতিকে ইয়াত আকৌ কি হ'ব এম এ হ'ব বুজি পাইছেনে যে এক আছিলে এইটো মানে কিমান এটো আছে এক নম্বৰ এমটো আছে তেৰ নম্বৰ এ দুটা যোগ কৰি হ'ল চৈধ্য আৰু তই আটাইকেইটা যোগ কৰিব ল'ব লাগে সাতাইছ গতিকে আৰু কি যোগ কৰিব ল'ব তেৰটা যোগ কৰিব লাগিব তেৰটো যেহে তেৰ জেগাত কোন থাকে এম আছে গতিকে ইয়াতো কি কৰিব সেইকাৰণে এম বহিব ইয়াৰ এনচৰটো হ'ব এম তাৰপিছত নেক্সট কুৱেশ্যনটো আছে তলৰ চিত্ৰত বহিবলগীয়া সংখ্যাটো হ'ব আমি এনেকৈ দি আছে পাঁচ তাৰপিছত সাত ছয় চাৰি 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 আঠ দুই ইয়াতো আমি প্ৰথম এনেকৈ শাৰীৰ ফালৰ পৰা চাব লাগিব তাৰপিছত স্তম্ভৰ ফালৰ পৰা চাব লাগিব কিছুমানত আমাৰ শাৰী ফালৰ পৰা মিলে কিছুমানত আমাৰ স্তম্ভৰ ফালৰ পৰা মিলে ইয়াত আমি চালে কি দেখিম যে এই পাঁচটো আৰু সাতটো যদি যোগ কৰোঁ পাঁচে হাতে যোগ কৰিম পাঁচে হাতে কিমান হ'ব বাৰ সেই বাৰটোকে দুইৰে ডিভাইড কৰি দিম হৰণ কৰি দিম তেতিয়া কি পাম এই ছয়টো পাইছোঁ ঠিক একেদৰে ইয়াতো যদি চাওঁ চাৰিয়ে চাৰিয়ে এটা যোগ কৰিছোঁ কিমান পাম আঠ পাম ইয়াত যেনেকৈ দুইৰে হৰণ কৰিছিলোঁ ইয়াতো দুইৰে হৰণ কৰি দিব লাগিব তেতিয়া আঠক দুইৰে শৰণ কৰিলে কিমান পাম চাৰি সেই চাৰিটো এইটো আহিছে কি কৈছে বুজি পাইছেনে প্ৰথমটো আৰু দ্বিতীয়টো যোগ কৰি পেলাই তাক কি কৈছে দুয়োৰে শৰণ কৰি দিছ ইয়াতো প্ৰথমটোৱে দ্বিতীয়টোৱে যোগ কৰি পেলাই তাক দুয়োৰে শৰণ কৰি পেলাই এই চাইডে পাইছে ইয়াত আমি কি কৰিম এই দুটা প্ৰথম যোগ কৰিম তাক তাৰপিছত দুইৰে শৰণ কৰি দিম তেতিয়া ইয়াত বহা নাম্বাৰটো হৈ যাব এতিয়া আঠে দুই যদি চাওঁ আঠে দুই কিমান দহ তাক আকৌ কি কৰিম দুইৰে ডিভাইড কৰি দিম দহক যদি দুইৰে হৰণ কৰিম ইয়াত কিমান বহিব পাঁচ বহিব গতিকে এন্সাৰটো হ'ব পাঁচ তাৰপিছত আছে ওৱান থ্ৰী ফ'ৰ এনেকৈ আমাৰ কেইটামান তিনিটা ত্ৰিভুজৰ আমাৰ শীৰ্ষ বিন্দুকেইটা তেনেকৈ কেইটামান সংখ্যা দিয়া আছে আৰু মাজত এটা এটা সংখ্যা দিয়া আছে এই যিটো ইয়াত যিটো স্থান আছে এই স্থানটো আমাক কি বহিব সেইটো সুধিছে এতিয়া ইয়াত যদি চাওঁ আমি প্ৰথম কেনেকৈ পাম ইয়াতো একেধৰণে আমি আগত যিটো ত্ৰিভুজ পাইছিলোঁ তাৰ দৰে চাই যাব পাৰোঁ মাত্ৰ আমি ক্ৰমটো খালী ভাবি চিন্তি উলিয়াব লাগিব যে কোনটো ক্ৰমত আছে সেইটো ভাবি চোৱাটো ডাঙৰ কথা গতিকে সেই ক্ৰমটো আমি এইখিনি যেতিয়া কুৱেশ্যনখিনি চাঠিম তেতিয়া আমি তাৰপৰা এটা ধাৰণা এটা পাম যে এনেকৈ এনেকৈ চালে ওলাব পাৰে নেকি সেই তেনেকৈ আমি চাব লাগিব এতিয়া এইটো কেনেকৈ আছে এই যিটো এক আছে ইয়াত যিটো তিনি আছে আৰু ইয়াত যিটো চাৰি আছে আটাইতাৰ যি যোগ কৰক কিমান হ'ব একে তিনি চাৰি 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 আঠ সেই আঠটোক আকৌ দুইৰে হৰণ কৰি পেলাই এই ভিতৰৰ চাৰিটো পাইছে তাৰপিছত আমি চাম পিছতোতো একেটা ক্ৰমত আছে নাই দুইজোঁতে খালী একেটা থাকিব লাগিব ইয়াত যিটো আছে ইয়াতো একেটাই থাকিব লাগিব তেতিয়াহে আমি সেই তাতো তিনি নম্বৰটোতো একেটা কি কৰিব পাৰিম শ্বৰ্টকে এপ্লাই কৰিব পাৰিম একেটা ফৰ্মলৈকে এপ্লাই কৰিব পাৰিম ইয়াত কি ক'লোঁ এক তিনি চাৰি এইকেইটা যোগ কৰিলোঁ একেদিন চাৰি চাৰি আঠ পালোঁ তাৰপিছত তাক দুৰে শন কৰিলোঁ তেতিয়া কি আছে চাৰি কেলে দুই ৰেণ কৰিলোঁ ইয়াত আঠ পাইছিলোঁ ইয়াত চাৰি আছে গতিকে আঠক দুৰে শন কৰিলোঁ যিটো চাৰি হয় সেইকাৰণে দুই ইয়াত শন কৰি চালোঁ এইটো যদি যোগ কৰোঁ সাত আছে সাত আছে ছয়ছ সাতে সাতে চৈধ্য চৈধ্য ছয় কিমান বিছ তাকো আকৌ দুইৰে শ্ৰন কৰি পেলাই দহটো পাইছে নেক্সটটো কি কৰিব লাগিব আমি ইয়াত এটা সংখ্যা ইয়াত এটা সংখ্যা আৰু ইয়াত এটা সংখ্যা এই তিনিওটা যোগ কৰি পেলাই তাক দুৰে শ্ৰন কৰিলে ছয় হ'ব লাগিব এতিয়া ছয় হ'বলৈ হ'লে কাক দুয়োৰে শৰণ কৰিব লাগিব বাৰ শৰণ কৰিব লাগিব গতিকে ইয়াৰ যুগফলকেইটা বাৰ হ'ব লাগিব দুটাৰ যুগফল কিমান পাঁচে তেনে আঠ হৈয়ে আছে আঠৰ লগত এইখিনি কি হ'ব লাগিব চাৰি হ'ব লাগিব কি কৈছোঁ যে ইয়াত তিনি আছে ইয়াত পাঁচ আছে তিনি আপছে আঠ এতিয়া ইয়াত আছে ছয় আমি কি পাইছিলোঁ যে এই যিকেইটা যোগ ফল আছিলে যোগ ফলটো দুয়োৰে শৰণ কৰি পেলাই মাজৰ সংখ্যাটো পায় গতিকে ইয়াত বাৰ হ'ব আটাইকেইটা যোগ কৰি পেলাই বাৰ হ'ব লাগিব বাৰক দুইৰে শৰণ কৰিলে ছয় পাম গতিকে ইয়াত বাৰ হ'বলৈ হ'লে গোটেইকেইটা যোগ ফলটো আঠে চৰি তিনিয়ে পাছে আঠ হ'লেই আৰু এইটো বাৰ হ'বলৈ কি হ'ব লাগিব চাৰি হ'ব লাগিব তিনিৰে পাছে আঠ আঠে চাৰিয়ে বাৰ হ'ব বাৰক দুইৰে শৰণ কৰিলে ছয় পাম গতিকে ইয়াৰ এনচাৰটো কিমান হ'ব ফ'ৰ পাইছিলোঁ গতিকে এনাৰটো হ'ব ফ'ৰ এনেধৰণে চাব লাগিব নেক্সট যিটো কুৱেশ্যন আছে তেৰ নম্বৰ কুৱেশ্যন তেৰ নম্বৰ কুৱেশ্যনটো কি আছে টু থ্ৰী থ্ৰী এইট টু ছিক্স নাইন ফ'ৰ এনেকৈ আছে ইয়াক আমি সেই ইয়াত লাষ্টৰ যিটো কুৱেশ্যন মাৰ্ক আছে কুৱেশ্যন মাৰ্কটোৰ জেগাত কি বহিব আমি উলিয়াব লাগে এতিয়া ইয়াক আমি প্ৰথম এইফালে কি কয় শাড়ীত চাব লাগিব এনেকৈ শাড়ীবোৰৰ লগত মিল আছে নেকি এই দুটা শাৰীৰ মাজত কিবা সম্বন্ধ আছে নেকি এতিয়া যে চাওঁ দুই আঠে দহ দহে ন ঊনৈছ তিনি দুই পাঁচ পাঁচে চাৰে ন তাৰপৰা আকৌ এইকেইটা এনেকৈ যোগ পূৰণ কৰি পেলাইও চাব পাৰোঁ এতিয়া ইয়াত যিটো ক্ৰম আছে সেই ক্ৰমটো কি আছে মই দেখাই দিছোঁ ক্ৰমটো কি হ'ব যে প্ৰথম যিটো টু এইটিন নাইন পাইছে টু এইটি নাইনটো কেনেকৈ পাইছে টু এইটি নাইনটো হৈছে সোতৰ বৰ্গ কাৰ বৰ্গ সোতৰ বৰ্গ মানে সোতৰক যদি দুবাৰ পূৰণ কৰোঁ সোতৰৰ স্কোৱাৰ মানে কি সোতৰ দুটা পূৰণ হৈ আছে আৰু দুটা সোতৰ যদি পূৰণ কৰি দিওঁ তেতিয়া এই যিটো প্ৰথম সংখ্যা আছে টু এইটি নাইন তেতিয়া আমি কি পাম টু এইট্টি নাইন পাম আৰু যিটো থ্ৰী টুৱেণ্টি ফ'ৰ আছে সেইটো হ'ল সোতৰৰ স্কেৰ সেইটো গম পালোঁ সোতৰৰ স্কেৰ আৰু থ্ৰী টুৱেণ্টি ফ'ৰটো হৈছে ওঠৰৰ স্কোৰ ওঠৰৰ যদি আমি দুটা পূৰণ কৰোঁ ওঠৰৰ পূৰণ ওঠৰৰ যদি কৰোঁ তেতিয়া কিমান পাম থ্ৰী টু ফ'ৰ যিটো আছে সেই থ্ৰী টু ফ'ৰটো পাম এইটো থ্ৰী টু ফ'ৰ আৰু এইটো কি হ'ব লাগিব এইটো যদি সোতৰ স্কোৱাৰ হয় এইটো যদি ওঠৰৰ স্কোৱাৰ হয় এইটো কাৰ স্কোৱাৰ হ'ব লাগিব ঊনৈছৰ স্কোৱাৰ হ'ব লাগিব গতিকে আমি ঊনৈছক যদি স্কোৱাৰ কৰোঁ ঊনৈছ পুৰণ ঊনৈছ কিমান হ'ব চাম ন নগুন একাশী এক উকলিব আঠ ন এগুণ ন আঠে সোতৰ এক নগুণ ন এক এগুণ এক এইকেইটা যদি কৰোঁ কিমান হ'ব এক ন সাত ষোল্ল ছয় উকলিব এক একে একে দুই চৰি একে উকলি আছিলে একেটা একে একে দুই একে তিনি মানে থ্ৰী ছিক্সটি ওৱান আছে গতিকে ইয়াত আমাৰ থ্ৰী ছিক্সটি ওৱান হ'ব লাগে থ্ৰী ছিক্সটো আছে এইখিনি কি হয় ওৱানটো পঢ়িব গতিকে এনচাৰটো হ'ব ওৱান কি কৰিছোঁ বুজি পাইছো নে এইটো প্ৰথমটো আছিলে সোতৰৰ স্কোৱাৰ মানে দুটা সোতৰ পূৰণ হৈ আছে এইটো আকৌ দুটা ওঠৰৰ পূৰণ হৈ পেলাই এইটো হৈছে গতিকে তিনি নম্বৰটো কি হ'ল দুটা ঊনৈছ পূৰণ হ'ব লাগিব গতিকে দুটা ঊনৈছ পূৰণ কৰিলে কিমান থ্ৰী ছিক্সটি ওৱান গতিকে থ্ৰী ছিক্সটো যিহেতু দিয়া আছে ইয়াত ওৱানটো বঢ়ালে হ'ব নেক্সট কুৱেশ্যনটো কি আছে ইয়াত দি আছে কি তিনি এঘাৰ চাৰি এইফালে দি আছে সাত তেৰ দুই চাৰি তেইছ আৰু এই সংখ্যাটো লাষ্টৰ সংখ্যাটো উলিয়াব লাগে আমি ইয়াকো একেদৰে এইফালে প্ৰথম থিয়কে চাব লাগিব তাৰপিছত এনেকৈ পথালিকে চাব লাগিব তেনেকৈ চাই পেলাই আমি এটা কিবা এটা দুয়োটাৰ মাজত এই দুটাৰ মাজত বা এই দুটাৰ মাজত নহ'লে এইটো আৰু এইটোৰ মাজত কিবা এটা সম্বন্ধ এটা পাম সেই সম্বন্ধটো প্ৰথম বাচি পেলাই এই তিনি নম্বৰটোত আমি সেই কণ্ডিশ্যনটোকে কি কৰিব লাগিব এপ্লাই কৰিব লাগিব ইয়াত যদি চাওঁ ইয়াত কি সম্বন্ধ আছে আমি যদি চাওঁ এই যিটো তিনি আৰু চাৰি তিনিয়ে চাৰিয়ে প্ৰথম পূৰণ কৰিছে তিনি চাৰিগুণ কিমান বাৰ তিনিটোৱে চাৰিটোৱে প্ৰথম পূৰণ কৰিম বাৰটোৰ পৰা ইয়াৰ মাজত কি যে পাইছে এঘাৰ যে আছে মানে কি কৈছে বাৰটোৰ পৰা এক এটা বিয়োগ কৰি দিছে তাৰপৰা কি পাইছে এঘাৰ এই বাৰটো ক'ব পালোঁ এই তিনিটোৱে চাৰিটোৱে পূৰণ কৰিম গতিকে তিনি চাৰিগুণ বাৰ তাৰ পৰা এক এটা বিয়োগ কৰি দিছোঁ তেতিয়া কি পাইছোঁ এঘাৰ ইয়াতো যদি চাওঁ হাতে দুয়ে পূৰণ কৰিম হাতে দুই কিমান হ'ব চৈধ্য ইয়াত যেনেকৈ এক এটা বিয়োগ কৰিছোঁ ইয়াতো এক এটা বিষ কৰি দিম চৈধ্যৰ পৰা একটো বিষ কৰি কি পাইছে এই যিটো তেৰ আছে তেৰ পাইছে গতিকে ইয়াতো আমি কি হ'ব লাগিব চাৰিৰ লগত এনেকুৱা এটা সংখ্যা পূৰণ কৰিব লাগিব যিটো পূৰণ কৰি তাৰপৰা এক এটা বিয়োগ কৰিলে তেইছ এতিয়া কোনটো সংখ্যাৰ পৰা এক বিয়োগ কৰিলে তেইছ পাম চৌবিছৰ পৰা গতিকে ইয়াত আমি গম পালোঁ ইয়াত যিটো সংখ্যা হ'ব সেই সংখ্যাটোৱে চাৰিটোৱে পূৰণ কৰিলে চৌবিছ হ'ব লাগিব এতিয়া ইয়াত কিন্তু চৌব্বিছ নবহে কি কৰিছোঁ নাই এই সংখ্যাটো এই সংখ্যাটোৱে পূৰণ কৰিলে চৈধ্য হৈছিলে গতিকে ইয়াতো এইটোৱেইটোৱে পূৰণ কৰিলে চৌবিছ হ'ব লাগিব গতিকে চাৰিৰ লগত কি পূৰণ কৰিলে চৌব্বিছ হ'ব ছয় পূৰণ কৰিলে গতিকে উত্তৰটো হ'ব ছয় ইয়াত কি কৰিব ছিক্স বহিব তাৰপিছত নেক্সট পোন্ধৰ নম্বৰ কুৱেশ্যনটো আছে পোন্ধৰ নম্বৰ কুৱেশ্যনটো আহিছোঁ পোন্ধৰ নম্বৰ কুৱেশ্যনটো কি আছে বাৰ আমাৰ তিনিটা টেবুজ দি আছে টেবুজকেইটাৰ পৰা এই যিটো কুৱেশ্যন মাৰ্ক দি আছে তাৰ মানটো উলিয়াব লাগে ইয়াত যদি আমি এই টেবুজটো আৰু টেবুজটোৰ মাজৰ সম্বন্ধটো যদি চাওঁ দুইটাৰ মাজত কিবা এটা মিল আছে কি মিল আছে আমি সেইটো প্ৰথম উলিয়াব লাগিব তাৰপৰা সেই কণ্ডিশ্যনটো তৃতীয় টেভুজটোত এপ্লাই কৰিব লাগিব ইয়াত যদি চাওঁ কি দেখিম এই ওপৰৰ সংখ্যা দুটা যদি আছে সাত আৰু বাৰ সাত আৰু বাৰটা পূৰণ কৰি দিম সাতে বাৰক যদি পূৰণ কৰোঁ সাত বাৰ কিমান চৌৰাশী আৰু এই তলত যে আছে একৈছটো একৈছটোৱে তাক কি কৰি দিম হৰণ কৰি দিম গতিকে চৌৰাশীক যেতিয়া একৈশে হৰণ কৰিম তেতিয়া কেইবা যাব চাৰি একৈছ চৌৰাশী গতিকে চাৰিবা যাব সেইকাৰণে ইয়াত চাৰিটো পাইছে সেইটো কি কৈছে বাৰ আৰু সাতে পূৰণ কৰিছে তাক একৈশে পূৰণ কৰি দিছে চাৰি পাইছে গতিকে সেই চাৰিটো হৈছে তাৰ পৰা নেক্সট এইটোতো একেধৰণে যদি চাওঁ ওঠৰ আৰু তেৰ পূৰণ কৰিছে ওঠৰ আৰু তেৰ পূৰণ কৰিলে কিমান আঠ তিনিগুণ চৌবিছৰ চাৰি উখলিব দুই আঠেগুণ আঠে দুয়ে আঠ তিনিগুণ চৌবিছৰ চাৰি উকলিব দুই আঠ এগুণ আঠাই দুই দহ মানে ইয়াত কিমান হৈছে এশ চাৰি এশ চাৰিটোক কি কৰিছে ছাব্বিছটোৰে শৰণ কৰিছে এই তলৰ যিটো ছাব্বিছ আছে ছাব্বিছটো ছাব্বিছেৰে এশ চাৰিক হৰণ কৰিলে কিমান পাব চাৰি পাব সেইকাৰণে ইয়াত চাৰি পাব আমি জগতে হৰণ কৰি চাব পাৰোঁ এশ চাৰি ছাব্বিছ সেইটো কিমান হ'ব ইয়াত চাৰি আহিছে তেনেকৈ ইয়াতো একেদৰে আমি এই সংখ্যাটো ল'বলৈ কি কৰিম এই দুটা প্ৰথম পূৰণ কৰিম চৈধ্যক আঠেৰে পূৰণ কৰি কিহে শৰণ কৰিব লাগিব ষোল্লৰে চৈধ্যক এতিয়া আঠেৰে পূৰণ কৰিছোঁ আঠ চাৰিগুণ বত্ৰিছৰ দুই উকলিব তিনি আঠ এগুণ আঠে তিনিয়ে এঘাৰ কিমান হ'ল এশ বাৰ হ'ল আঠে চৈধ্য পুৰণকলৈ কিমান হৈছে এশ বাৰ তাক আমি এই ষোল্লটোৱে হৰণ কৰি দিম এতিয়া এশ বাৰক যদি ষোল্ল হৰণ কৰোঁ তেতিয়া কেইবাৰ দিব পাৰিম ছবাৰ দিলে ছয় ষোল্ল ছয়ান্নব্বৈ সাত বাৰ দি চাওঁ সাত ছয়ন বিয়াল্লিছ দুই উকলিব চাৰি সাত ঊন সাতে চাৰি এঘাৰ গতিকে সাত বাৰ যাব গতিকে ইয়াত বহিব কি সাত এনাৰটো হ'ব ছেভেন তাৰপিছত নেক্সট কুৱেশ্যনটো যদি চাওঁ ষোল্ল নম্বৰ যিটো কুৱেশ্যন আছে ষোল্ল নম্বৰ কুৱেশ্যনটোত কি পেটাৰ্ণ আছে আমি এবাৰ চাবলৈ যাওঁ ইয়াত এনেকৈ কিছুমান দিয়া আছে তিনিটা ত্ৰিভুজৰ আমাক কি কৰা আছে ফিল কৰি থোৱা আছে লাষ্টৰ যিটো টিভুজ আছে তাৰ এই কুৱেশ্যন মাৰ্কটো আমি কি হ'ব সেইটো বাছি উলিয়াব লাগে ইয়াতো সেই তিনিটা টিভুজৰ মাজত কিবা এটা সম্পৰ্ক এটা আছে কিবা এটা মিল আছে কৰি থোৱা লজিক এটা আছে সেই লজিকটো আমি প্ৰথম উলিয়াই ল'ব লাগিব ইয়াত আমি চালে কি দেখিম এই যিটো ছিক্সটি চেভেন পাইছে ছিক্সটি চেভেনটো কেনেকৈ পাইছে আমি চাবলৈ চাম সেইটো কেনেকৈ পাইছে চাব চাম কেনেকৈ পাম ছয়টোকে নটোকে দুইটা প্ৰথম ইয়াত পূৰণ কৰিম কিমান হ'ব ছয় নৱন চৌৱন মানে ফিফটি ফ'ৰ আৰু এই ফিফটি ফ'ৰটোৰ লগত যদি এই তেৰটো যোগ কৰি দিওঁ চাৰিদিনে সাত পাঁচাইকে চৰাই চৌৱনটোৰ লগত যদি তেৰটো যদি যোগ কৰি দিওঁ তেতিয়া কিমান পাম সাতষষ্ঠি পাম কি কৈছে প্ৰথমতে এইফালৰ পৰা বাওঁফালৰ পৰা পূৰণ কৰিছে তাৰ লগত পূৰণ ফ'ৰটোৰ লগত তেৰটো এই যিটো সংখ্যা আছে তাক যোগ কৰি দিছে ইয়াতো একেদৰে এই সাতটোৱে দুটোকে পূৰণ কৰিম সাতগুণ কিমান পাম চৈধ্য আকৌ এই চৈধ্যটোকে তেৰ চৰি ঊনৈছটোকে আমি যোগ কৰি দিম চৈধ্যটো আৰু ঊনৈছটোৱে যোগ কৰিলে কিমান হ'ব তেত্ৰিছ আকৌ এইটোকে একেদৰে এটা পূৰণ কৰিম সাত আঠগুণ কিমান চাপোন তাৰপিছত এই চাৰিটো আমি যোগ কৰি দিম চাপোনে চাৰিয়ে হ'ব কিমান ষাঠি সেই ষাঠিটো হৈছে এইটো নেক্সট আমি যদি এতিয়া যিটো কুৱেশ্যনটো দিছিলে কুৱেশ্যনটো যদি কৰিবলৈ যাওঁ কুৱেশ্যনটো ফালৰপৰা চাল আমি কেনেকৈ পাম এতিয়া ইয়াত যদি চাওঁ সাত আৰু চাৰিটো প্ৰথম পূৰণ কৰি ল'ম সাত চাৰিগুণ কিমান আঠাইছ তাৰ লগত কি হ'ব এই ঊনৈছটো যোগ হ'ব বাকী যিকেইটা পেটাৰ্ণ যিটো পেটাৰ্ণ আছে একেটা পেটাৰ্ণতে কৰিব লাগিব ইয়াত সেই আঠাইছটো ঊনৈছটো যোগ কৰিম আঠাইছৰ লগত ঊনৈছ যোগ কৰিলে কিমান পাম সাতচল্লিছ পাম গতিকে ইয়াৰ এন্সাৰটো হ'ব সাতচল্লিছ এনেকৈ আমি কৰিব লাগিব তাৰপিছত নেক্সট আমি কুৱেশ্যন এটা আছে ইয়াত আমাক কি দিছে কাষৰ এই যিটো ছবি আছে ছবিটোত আমাৰ কিবা এটা ক্ৰমত প্ৰথম শাৰী দুটা নহ'লে এই দুটা স্তম্ভ দুটা কিবা এটা মিল আছে সেই প্ৰথম মিলটো উলিয়াই ল'ব লাগিব আৰু তাৰ পৰা এই তিনি নম্বৰৰ এইটো নহ'লে শাৰীটোৰ ইয়াত কিমান বহুৱালে সেই ক্ৰমটোৰ সৈতে মিল হ'ব সেইটো আমি উলিয়াব লাগে ইয়াত যদি চাওঁ কেনেকৈ দেখিম ইয়াত আমি শাৰী ফালৰ পৰা চালে নেদেখোঁ কিন্তু স্তম্ভ হিচাপত যদি চাওঁ তেতিয়া আমি এটা সম্বন্ধ দেখা পাম সেইটো হৈছে কি পাঁচ পোন্ধৰ বিছ এই আটাইকেইটা যদি যোগ কৰোঁ পাঁচে পোন্ধৰ বিশ বিছে বিচে কিমান চল্লিছ পাম এই আটাইকেইটা পাঁচ পোন্ধৰ বিশ আঠাইকেইটা পাঁচে পোন্ধৰ বিছ বিচে বিচাৰ চল্লিছ আঠাইকেইটা যোগ কৰিলে কিমান পাইছোঁ চল্লিছ তাৰপিছত এইটো যদি চাওঁ পঁচিছ যোগ দহ পঁয়ত্ৰিছ হ'ল পঁয়ত্ৰিছে পাঁচ চল্লিছ এইকেইটাও যোগ কৰিলেও কিমান পাম চল্লিশেই পাম গতিকে মই কি হ'ব লাগিব এই যিকেইটা যোগ কৰিম এইকেইটা যোগ কৰিলেও কিমান হ'ব লাগিব চল্লিছেই হ'ব লাগিব এইটো আছে ওঠৰ এইটো আছে বাৰ ওঠৰ বাৰ হৈ গ'ল ত্ৰিছ এটা চাব লাগিব ত্ৰিছৰ লগত ইয়াত কি যোগ দিলে আমি চল্লিছ পাম ত্ৰিছৰ লগত দহ যুগ দিলে চল্লিছ হ'ব গতিকে ইয়াত যিটো খালী ঠাই আছে তাৰ এনচাৰ দিব দহ গতিকে এনচাৰ দিয়া যিটো টেইন আছে সেইটো হ'ব তাৰ এনচাৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ লাষ্ট কুৱেশ্যন আমি এইটো ইয়াৰ এইটো কুৱেশ্যন কৰি আমি ভিডিঅ'টো সামৰিম এইটো কুৱেশ্যনত কি আছে এনেকৈ আমাক কিছুমান দিয়া আছে ইয়াত খালি আমাৰ কি হৈছে আগতত যেনেকৈ পথালিকেই বা দীঘকে আমি চাব পাইছিলোঁ স্তম্ভ আৰু শাৰী হিচাপত ইয়াত কিন্তু আমাক কি এনেকৈ ক্ৰছ হিচাপেও দিয়া আছে ডায়েগনেল টাইপতো আমাক দিয়া আছে গতিকে ইয়াতো আমি কেনেকৈ চাব লাগিব আমি প্ৰথম সেইটো চাওঁ কেনেকৈ ধৰণে কিটো মিল আছে ইয়াত যদি চাওঁ আমি এটা বস্তু দেখা পাম এই আঠকেইডাল যে দিয়া আছে এইকেইডাল ছয় পাঁচ চাৰি এনেকৈ এইকেইটাৰ লগত আমি মিলাই চাম এতিয়া কি আছে এই ছয়টোৱে পাঁচটোৱে চাৰিটোৱে একেলগে যে এই লাইনটোত যে আছে এইকেইটা যোগ কৰি চাওঁচোন ছয় পাঁচ এঘাৰ এঘাৰ চাৰি কিমান পোন্ধৰ কি কৈছোঁ এই যিকেইটা আছে এইকেইটা আমি প্ৰথম যোগ কৰিছোঁ এতিয়া যোগ কৰি কিমান পাইছোঁ পোন্ধৰ পাইছোঁ নেক্সট সেইটো গম পালোঁ পোন্ধৰ তাৰপিছত যদি চাওঁ এইকেইটা নটো যদি চাওঁ নটোৱে এইফালে এনেকৈ কৈছে ন পাঁচ আৰু এক এইকেইটা যোগ কৰিলে কিমান হ'ব ন পাইছে চৈধ্যকৈ পোন্ধৰ পাইছে তাৰপিছত সেইটো আমি গম পালোঁ সেইটোও পোন্ধৰ হ'ল তেনেকৈ যদি আমি আটাইকেইটা যদি চাওঁ আকৌ এইটো কি আছে তিনি তিনি পাছত আঠ আঠে সাতে পোন্ধৰ সেইটো পাম কিমান পোন্ধৰ গতিকে প্ৰত্যেকটোতে কি হয় আছে পোন্ধৰ পোন্ধৰ হিচাপে আছে গতিকে আটাইকেইটা যদি যোগ কৰিলে পোন্ধৰ পোন্ধৰ হয় আমি এই যে আঠ পাঁচ এইটো ইয়ালৈ যে আহিছে এইকেইটা যোগ কৰিলেও কিমান হ'ব লাগিব পোন্ধৰ হ'ব লাগিব ইয়াত আছে আঠ ইয়াত আছে পাঁচ আঠে পাঁচতে তেৰ গ'লেই গতিকে পোন্ধৰ গ'লে বাকী থাকিলে কিমান দুই এটা গতিকে এনচাৰটো হ'ব দুই পোন্ধৰটো কিন্তু এনচাৰ নহয় আমি যোগ কৰি পেলাইহে পোন্ধৰ পাইছোঁ ইয়াত কি যোগ কৰিলে পোন্ধৰ হ'ব সেইটোহে চাব লাগে আঠাই পাছে তেৰ তেৰ দিয়ে পোন্ধৰ গতিকে ইয়াত এন্সাৰটো হ'ব টু এই যিখিনি মিচিং নাম্বাৰৰ কুৱেশ্যন মিচিং নাম্বাৰৰ কুৱেশ্যনখিনি আমাৰ কমন নপৰিলোঁ ইয়াৰ পৰা আমি এটা কথা গম পাওঁ কি কেনেকৈ কৰিব লাগে সেই ধাৰণাটো আমি ইয়াৰ পৰা লাভ কৰিম গতিকে আমি সেই ধাৰণাটো এবাৰ যেতিয়া গম পাই যাম যে এনেকৈ কৰিলে হয় নেকি মিলাই চাওঁ তেনেকৈ আমি সেই কথাখিনি যেতিয়া গম পাম ইয়াৰ কুৱেশ্যনখিনি আমি কৰিব পাৰিম আজিলৈ ভিডিঅ'টো ইমানতে আহিছোঁ ধন্যবাদ